নমস্কার, মই ৰাজুমণিয়ে মোৰ চেনেললৈ আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। আৰু মই আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এটা চিলাই ভিডিঅ'। আৰু তাৰ বাবে এনেদৰে লাইনিং ল'ব লাগিব, মানে মেখেলাৰ তলত লগোৱা কাপোৰ এইটো। আৰু এইটো জোখমতে ধুনীয়াকৈ এনেদৰে কাটি ল'ব আপোনালোকে, আৰু এইখিনিও এনেকৈ কাটি ল'ব। কাটি লৈ পেলাই তাৰে লাইনিঙৰ দুটা মূৰ ধুনীয়াকৈ এনেদৰে লৈ জইন কৰি ল'ব, কাৰণ মেখেলাৰ এইটো লগাব লাগিব আৰু তাৰ বাবে এইটো মাজেদি জইন কৰিব লাগিব, নহ'লে মেখেলাখনত মানে সৰু হ'ব। সাজা সাজাকৈ লগালে সেইকাৰণে মাজেদি জইন কৰি লৈ এনেদৰে ধুনীয়াকৈ এয়া চাওক জইন কৰা মোৰ হৈ গ'ল। আৰু তাৰপিছত মেখেলাখন ল'ব, আৰু এইখন হ'ল পাটৰ মেখেলা। আৰু পাটৰ মেখেলা চিলাওঁতে সদায় সাৱধান, ভালকৈ চিলাব লাগিব। আৰু এই মেখেলাখনৰ দুটা মূৰ লক কৰি পেলাই ধুনীয়াকৈ মিলাই, ফুলখিনি মিলাই এনেদৰে এইটো এটা চিলাই, প্ৰথম চিলাইটো এনেকৈ দীঘলকৈ মাৰি ল'ব। আৰু এইটো চিলাই মোৰ মোটামুটি মাৰা হৈয়ে গ'ল। তাৰপিছত এই তলৰ এই অংশখিনি সমানকৈ ধুনীয়াকৈ কাটি ল'ব। তাৰমানে আমি যেতিয়া ফুলখিনি মিলাওঁ তেতিয়া অলপ দীঘল জুতি হৈ যায়, আৰু সেই দীঘল হৈ থকা অংশখিনি ধুনীয়াকৈ এনেদৰে সমান কৰি কাটি ল'ব। আৰু যদি এইখিনি কাটাত সমান নহয় তেতিয়াহ'লে মেখেলাখনৰ ফলছটো কচি যায়, সেইবাবে এইটো ধুনীয়াকৈ সমানকৈ কাটি ল'ব লাগিব। আৰু এয়া চাওক, এইখিনি মানে উল্টা পাল্টাটো আপোনালোকে চাব জানিবই, গতিকে ভালদৰে চাই পেলাই লগাব। আৰু এইটো এতিয়া লাইনিংটো মেইন পাটৰ কাপ মেখেলাখনৰ ওপৰত দি পেলাই এনেদৰে সমানকৈ ধুনীয়াকৈ জইন কৰি চিলাই যাব। আৰু এইটো চিলাই মাৰোঁতে সদায় সাৱধান, এইটো চিলাই যদি টেৰা বেকা হয়, নহ'লে ক'ৰবাত অলপ বেছিকৈ গৈছে, ক'ৰবাত অলপ কমকৈ গৈছে, তেতিয়াহ'লে মেখেলাখন কচিব। আৰু এইটো চিলাই যদি ধুনীয়াকৈ সমানকৈ মাৰে আপোনালোকে, তেতিয়াহ'লে মেখেলাখন কেতিয়াও নকচে। আৰু ৰৈ যোৱা অংশখিনি এনেদৰে মই কাটি দিছোঁ। তাৰপিছতে হ'ব এয়া চাওক, মানে মই ফলছটো ফালি লৈছোঁ, ফালি লৈ পেলাই এনেদৰে মাজেদি এটা চাফ চিলাই মাৰি গৈছোঁ। আৰু এইটো চাফ চিলাই বুলিয়ে কওঁ, আপোনালোকৰ ফালে কোনফালে মানে কি বুলি কয় সেইটো মই নাজানো, কিন্তু মই মোৰ ভাষাত চাফ চিলাই বুলিয়ে কওঁ। আৰু এয়া চাওক, এইটো চিলাইটো আপোনালোকৰ লগত কথা পাতি থাকোঁতে থাকোঁতে মাৰা হৈয়ে গ'ল। তাৰপিছত এইটো ভিতৰৰ ফালে সোমাই দি এনেকৈ অলপমান অংশ ওলাই দি, মানে মেখেলাখনৰ মানে গোটেইখিনি যদি ভিতৰৰ মানে একদম ফুলৰ ওচৰত যদি চিলাইটো মাৰা হয় তেতিয়াহ'লে মেখেলাখন দেখাত বেয়া দেখে, সেইবাবে অলপমান এনেদৰে ওলাই পেলাই চিধাকৈ ধুনীয়াকৈ চিলাইটো মাৰি যাব। আৰু সদায় সাৱধান হ'ব যাতে চিলাইবিলাক এৰা বেকা নহয়, একদম চিধা পোন হৈ গৈ থাকে। আৰু ক'ৰবাত বেছিকৈ ওলাই দিছে, ক'ৰবাত অলপ বেছিকৈ সোমাই দিছে তেনেকুৱা যেন নহয়, একদম চিধা হ'ব লাগিব। আৰু এইটো চিলাইও মোৰ মাৰা হৈ গ'ল, এয়া চাওক। তাৰপিছত মেখেলাখন মই ওলটাই ল'লোঁ। ওলটাই লৈ পেলাই ফলছটো এইটো ছাইডে দি কেতিয়াও নামাৰিব, কাৰণ এইফালে চাওক বেছিকৈ ৰখি থাকে, সেইবাবে মেখেলাৰ ফলছটো বেছিকৈ কচি যায়। বহুতে কমেণ্ট কৰিছে মোৰ আগৰ ভিডিঅ' এটাত যে মেখেলাৰ ফলছটো কিয় কচি থাকে, সেইফালে যদি লয় আপোনালোকে সেইফালে লয় কিজানি, সেইকাৰণে মেখেলাৰ ফলছটো কচি থাকে। মেখেলাৰ ফলছটো সদায় এইটো ছাইডে দিব, এয়া চাওক মই দিয়াৰ নিচিনাকৈ। আৰু এইটো ছাইডে দি পেলাই যদি ধুনীয়াকৈ চিলাই যায়, মেখেলাৰ ফলছ কেতিয়াও মানে নকচে। আৰু এয়া চাওক, মই ফলছটোৰ অলপ ওপৰৰ ফালে অলপ অংশ ভাঁজ কৰি দি ভিতৰৰ ফালে সুমুৱাই দি ধুনীয়াকৈ চিধাকৈ চিলাইটো মাৰি গৈছোঁ। আৰু যাতে কোচ নাখায় ধুনীয়াকৈ হাত দুখনেৰে মিলাই মিলাই গৈ এই চিলাইটো মাৰি গৈ থাকিব। আৰু এনেদৰে আপোনালোকৰ লগত কথা কওঁতে কওঁতে মোৰ মেখেলা চিলাই মোটামুটি হ'বই। আৰু চিলাইবিলাক মাৰোঁতে একদম সাৱধান, একদম মূৰত মাৰিব লাগিব, আৰু একদম টেৰা বেকা হ'ব নোৱাৰিব, নহ'লে মেখেলাখন দেখাটো বেয়া দেখিব আৰু কচি যাব। আৰু সেইটো চিলাই মোৰ মাৰা হৈ গ'ল। তাৰপিছত মেখেলাখন এয়া চাওক কচা নাই, এনেদৰে চাই ল'ব কচিছে নে নাই, যদি কচিছে তেতিয়াহ'লে খুলি পেলাই আৰু ভালকৈ মাৰিব। আৰু এয়া চাওক মোৰ মেখেলাখন কচা নাই, কি ধুনীয়া হৈছে। তাৰপিছত মেখেলাৰ দুটা মূৰ এনেদৰে লক কৰি পেলাই মানে মেখেলাখন জইন কৰিব লাগিব, এয়া চাওক এনেদৰে ধুনীয়াকৈ। আৰু ইয়াতে দুটা তিনিটামান ভালদৰে টাকি দি ল'ব, নহ'লে কিছুমান মেখেলা ফালি যায়, মানে চিলাইটো খুলি যায় কেতিয়াবা, গতিকে এইটোত মানে ভালদৰে টাকি দি ল'ব। আৰু এনেদৰে এইটো চিধা পূৰা চিলাই যাব, আৰু চাব যাতে টেৰা বেকা নহয়। বাৰে বাৰে এটা কথা কৈছোঁ, কাৰণ টেৰা বেকা হ'লে মেখেলাখন দেখাটো বেয়া দেখে আৰু মেখেলাখন কোচা কোচি টাইপ হয়। আৰু এইখিনি ৰৈ যোৱা অংশখিনি ধুনীয়াকৈ কাটি দিব, আৰু সূতাবিলাকো কাটি দিব যাতে দেখাত ভাল দেখে। আৰু এইটো চিলাই মোৰ মাৰা হৈ গ'ল। তাৰপিছত ওপৰৰ ফালে আহিছোঁ, ওপৰৰ ফালে এয়া চাওক, এইখিনি ধুনীয়াকৈ এনেকৈ
কাটি লব লাগিব কারণ উপরতো এটা সিলাই মারিব লাগিব নহলে মেখেলাখন কোনটো সাইডে পিন্ধিম গটিকে উপরৰ ফালে এনেদৰে কাটি লৈ এইটো অংশ এনেদৰে মাজে মিসিংৰ মাজেৰে হুমুৱাই লৈ উপরৰ ফালে দুটা ভাজ দি পেলাই এটা ভাজ আৰু এটা ভাজ দি পেলাই ধুনিয়াকে একদম মুড়িত সিলাইটো সিধাকে মাৰি যাব মই অলপ ভিডিঅ'টো ফাষ্ট কৰি দিছোঁ কাৰণ বহুত লেজি হৈ গ'লে আপোনালোকে চাই বৰিং পাব সেইকাৰণে ফাষ্ট কৰি দিছোঁ মোৰ তলত এটা চিলাই মাৰা হৈ গৈছিল তাৰপিছত ওপৰত আৰু এটা চিলাই মাৰিব লাগিব এয়া চাওক মই মাৰিছোঁ আৰু এইটো চিলাই মাৰোঁতে একদম সাৱধান যাতে একদম মুড়িত পৰে আৰু তেৰাপেকা নহয় তাৰপিছত এইটো এনেদৰে ওপৰৰ ফালে দি মেখেলাখন এনেদৰে ওপৰৰ ফালে দি ইয়াতে এটা চাব চিলাই মাৰিব লাগিব কাৰণ পাটৰ মেখেলা ভালকৈ চিলাব লাগিব মই কৈছোঁৱেই আপোনালোকক সেইকাৰণে ইয়াতে এটা চাব চিলাই দিলে মেখেলাখন দেখাতো ধুনীয়া দেখি আৰু ফিনিচিং এটাও আহে আৰু মেখেলাখন মানে চিলাইটোও ভাল হয় তাৰ বাবে এনেদৰে এটা ধুনীয়াকৈ চাব চিলাই দিব আৰু যাতে চাব চাব চিলাইটো এনেদৰে হাতেদি ধুনীয়াকৈ এনেকৈ বহল কৰি লৈ ল'ব তাৰপিছত ধুনীয়াকৈ চিধাই চাব চিলাইটো মাৰি যাব আৰু এইটো ছাইডে চাব চিলাইটো মৰা হোৱাৰ লগে লগে নেক্সট সেইটো ছাইডেও ধুনীয়াকৈ এনেদৰে চাব চিলাইটো মাৰি যাব মোটামুটি মোৰ মেখেলা চিলা হ'বই আৰু এনেদৰে আপোনালোকে ধুনীয়াকৈ ঘৰতে পাটৰ মেখেলা হওক বা যিকোনো মেখেলাই হওক ধুনীয়াকৈ চিলাব পাৰিব আৰু মোৰ ভিডিঅ'বিলাক চাই যদি ভাল লাগে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু এয়া চাওক মোৰ মেখেলাখন হৈ গ'ল আৰু এয়া দেখিছেনে আপোনালোকে মেখেলাখন অলপো কচা নাই ধুনীয়া হৈছে আৰু আজি এইটোৱে আছিল চিম্পুল চা সৰু চাই টিকলামান ভিডিঅ' আৰু আৰু এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ সন্মুখলৈ অতি সোনকালে আহিম আজিলৈ তেতিয়াহ'লে বাই বাই।